could be good for me. Lately I was feeling like I need a friends, this is Corby and welcome back to my YouTube channel. Apnalokolokke amar YouTube channel welcome janaisu. So friends, aji moi aisu Kakoijana wildlife sanctuary ekhon amar bongaigaote ase. Friends, bitorot kenokwa ki ki ase nai moi apnalok dekhai jam. So bolokson bitorale jao. Kumai apnaloke ekhon resort pabo. Resort khonor naam ase Kakia resort. Ekhon এখন নিউলি হয়তো খুলিছে সাগে মই আগতে আহোঁতে মই দেখা নাছিলোঁ সো লেটছ গো ফ্ৰেণ্ডছ আগলৈ আগুৱাই থাকোঁ গৈ থাকোঁ ফ্ৰেণ্ডছ চাওক কাকিয়া ৰিজৰ্টখনত আপোনালোকে খোৱাৰ লগতে থকাৰো ইহঁতৰ ব্যৱস্থা আছে ইয়াৰ কণ্টেক্ট নম্বৰ দিয়া আছে আৰু ইয়াত গাঁৱলীয়া আহাৰৰ লগতে ৰাভা জনগোষ্ঠীৰ আহাৰো পোৱা যায় মই এতিয়াহে দেখিলোঁ সো দেখালোঁ আপোনালোককো যদি কেতিয়াবা আপোনালোকে আহিব বিচাৰে আপোনালোকে এডভান্স ইহঁতক কণ্টেক্ট কৰি পিনে অৰ্ডাৰ কৰিব লাগিব যদি আপোনালোকে ইয়াতে খাব বিচাৰে সো এয়াই আৰু সো বলক ফ্ৰেণ্ডছ আগলৈ আমি গৈ থাকোঁ এণ্ড দেখাই যাম মই আপোনালোকক সকলোখিনি বলকচোন ভিতৰলৈ কেনেকুৱা কি মই আপোনালোক দেখাই যাম আৰু এইপিনে আছে এইখন টিকেট কাউণ্টাৰ ফ্ৰেণ্ডছ এয়া চাওক মই টিকেট লৈ ল'লোঁ পাৰ পাৰ্চন 20 ৰুপিজ সো এতিয়া গৈ থাকোঁ ভিতৰলৈ এইখন হৈছে গেটখন চাওক এতিয়া আমি ভিতৰলৈ সোমাই যাওঁ এয়া ৱেলকাম টু কাকোইজানা সো বলক ফ্ৰেণ্ডছ আমি ভিতৰলৈ সোমাই যাওঁ এণ্ড মই আপোনালোক দেখাই যাম কেনেকুৱা ভিতৰলৈ কেনেকুৱা কি সো বলক ফ্ৰেণ্ডছ এইপিনে চাওক এণ্ট্ৰিং ভেহিকল ইন দ্য প্ৰটেক্টেড এৰিয়া ষ্ট্ৰিক্টলি প্ৰহিবিটেড ভিতৰত ভেহিকল এলাউ নাই আজি মোৰ লগত আছে এইপিনে চাওক ৰাভা ছোৱালী ক্ৰিয়েশ্যন আই মিন মৌচুমী বহুত চিনাকি মুখ আমাৰ বঙাইগাঁৱত চবেই তাইৰ ভিডিঅ' নিশ্চয় চায় চ' আমি দুজনীয়ে আহিছোঁ আজি চ' বলক যাওঁ ভিতৰলৈ এণ্ড চাওঁ কি কি আছে নাই বহুত ডেভেলপ হৈছে আগতকৈ যেনিবা মই বহু বছৰ আগতে আহিছোঁ সো এতিয়া বহুত ডেভেলপ কৰি আছে লাহে লাহে এইখিনি পৰিষ্কাৰ কৰি ৰাখিবলৈ গোটেই ডাষ্টবিনো প্ৰভাইড কৰিছে সো যিসকলে আহে লেটাৰ নকৰিব কাইণ্ডলি এইপিনে চাওক সৰু এটা ৰেষ্ট হাউচ টাইপৰ আছে মই দেখাই আছোঁ আপোনালোকক এয়া ইয়াতে চাওক ৰেষ্ট কৰিব পাৰে আপোনালোকে আহিলে ইয়াৰ এইখিনিত ইয়াত বহুত ধুনীয়া ধুনীয়া ফুলগছ ফ্ৰেণ্ডছ আমি এতিয়া ট্ৰেকিং কৰিম আৰু পাহাৰৰ ওপৰৰ পিনে আমি যাম ওপৰত এটা ৱাটাৰফল আছে সেইটো চাবলৈ যাম চ' বলক গৈ থাকোঁ মই দেখাই যাম আপোনালোকক চ' লেটছ গ' এইপিনে বহিবলৈ এনেকৈ ধুনীয়াকৈ বনাই দিছে এইপিনে আছে চুইং ফ্ৰেণ্ডছ আমি এতিয়া যাম পাহাৰৰ ওপৰলৈ গৈ থাকোঁ এইটো ৰাস্তাটো বনাই দিছে কিমান ধুনীয়াকৈ এতিয়া আগতে নাছিলে এইবোৰ এতিয়া ৰিচেণ্ট হয়তো বনাইছে এয়া চাওক ফেমাছ ফৰ গল্ডেন লেংগুৰ এণ্ড আদাৰ এনিমেলছ মই শুনামতে ইয়াতে পিকমি হগো আছে পিকমি হগ পাইথন বাট বহুত ৰেয়াৰ দেখিব তেনেকৈ পোৱা নাযায় আৰু গল্ডেন লেংগুৰ মই এবাৰ আহিছোঁ যদিও গল্ডেন লেংগুৰ মই তেনেকৈ দেখা নাই আজিলৈকে বাট যদি আজি দেখা পাওঁ আৰু চাওঁ গৈ থাকোঁ ওপৰলৈ এইখন এখন ব্ৰিজ আমি এতিয়া ক্ৰছ কৰি যাম আৰু এয়া নদীখন চ' আমি এতিয়া এইটো ৰাস্তাৰে গৈ থাকোঁ আগলৈ এইপিনে মন্দিৰৰ ৰাস্তা এইটো পালে আমি এইটো ৰাস্তাৰে যাব লাগিব ৱাটাৰফল চাবলৈ চ' গৈ থাকোঁ আগলৈ এখন পৰিৱেশটো আপোনালোকে চাওক আমি এটা ঝৰ্ণা পালোঁ ইয়াত চাওক সৰু এটা ঝৰ্ণা চাওক কি ধুনীয়া চাৰিওফালে গ্ৰীণ গ্ৰীণ এণ্ড গ্ৰীণ পৰিৱেশটো চাওক ফ্ৰেণ্ডছ আমি আগলৈ গৈ আছোঁ গৈ থাকোঁ নাজানো আৰু কিমান দূৰ খোজকাঢ়িব লাগিব চ' গৈ থাকোঁ মই দেখাই যাম আপোনালোকক কি লিখা আছে প্ৰকৃতি হ'লে সেউজীয়া ধৰিত্ৰী হ'ব যুগমীয়া চ' আমি গৈ থাকোঁ নাজানো আৰু আজি কিবা যদি এনিমেলছ ওলাই আহে আধা বাটতে কি যে হ'ব বহুত ভয়ো লাগি আছে বাট ভালো লাগি আছে এনি এক্সপিৰিয়েঞ্চ চ' বলক কৈ থাকোঁ ফ্ৰেণ্ডছ আমি গৈয়ে আছোঁ এণ্ড ইয়াতে ভিউটো চাই লওক আপোনালোকে কি ধুনীয়া চাৰিওফালে পাহাৰ এয়া চাওক
এণ্ড এইফালে চাওক আমি বগোৱা পাহাৰখন এইখন আমি একদম ওপৰত যাব লাগিব মেবি ফ্ৰেণ্ডছ এইটো চাওক এইটো এটা ৱাটাৰফল আমি পালোঁ এয়া চাওক এতিয়া আগলৈ আগুৱাই যাওঁ ৰাস্তা ভাল নহয় বহুত হিল এইটো কাৰণে খোজকঢ়াৰ প্ৰব্লেম হৈ গৈছে এতিয়া দুপৰীয়াৰ টাইম চাগে এটামান বাজে নেকি একদম নিঃশব্দ হৈ আছে চাৰিওপিনে গৈ আছোঁ চাওক ৰাস্তাবিলাক কেনেকুৱা ভয়ানক ভয়ো লাগি আছে বাট ইয়াত গৈ আছোঁ আগুৱাই সাহসেৰে চাওক আমি বগাই বগাই আহি পালোঁ এতিয়া আমি ঝৰ্ণা পালোঁ ফাইনেলি চাওক ফ্ৰেণ্ডছ অ' চ' এক্সাইটেড ফাইনেলি আমি বোধহয় 15-20 মিনিটমান ৱাক কৰিলোঁ নেকি ৱাও আমেজিং কি ধুনীয়া ভিউ বহুত বেছি ভাল লাগি আছে ফ্ৰেণ্ডছ চাওক বাট ইয়াতে সাপোনানে মই খোজ পেলাব লাগিব ভয়ো লাগে পৰিবলৈ বহুত পাথৰ ইয়াত আছে ডাঙৰ ডাঙৰ পাথৰবিলাক এণ্ড চাওক ৱাটাৰফলৰ ভিউ এণ্ড চাওক সামগ্ৰীবোৰ কি ধুনীয়াকৈ আছে এয়া এয়া ভণ্টিক চাওক গোটেই ভিজি গৈছে তাই গোটেই ভিজিছে গা ধোৱা নিচিনা হৈ গৈছে ফ্ৰেণ্ডছ আমি অকণমান কিবা খাই লৈ এতিয়া ইয়াৰ পৰা ওলামগৈ আৰু আমি এতিয়া ইয়াৰ পৰা যাব ওলালোঁ আপোনালোকক আকৌ এবাৰ ৱাটাৰফলটো দেখাই দিছোঁ ৰ'ব এইটো চাওক ফ্ৰেণ্ডছ ইমান বেছি ধুনীয়া চ' আমি ইয়াৰ পৰা এতিয়া ওলাওঁ আৰু এয়া ভণ্টি আগে আগে গৈ আছে ফ্ৰেণ্ডছ আমি এতিয়া গৈ আছোঁ আৰু এইপিনে আছে ভণ্টি তাইৰ চেনেলটোৰ নাম হৈছে ৰাভা ছোৱালী ক্ৰিয়েশ্যন আপোনালোকে তাইৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু চাব চেনেলটো মৰম দিব তাইৰটোকে হ'বই আৰু চ' আপোনালোকে অলপ ছাপৰ্ট কৰিব ছাবস্ক্ৰাইব কৰিব তাইৰ চেনেলটো লগতে মোৰ চেনেলটো যিসকলে ছাবস্ক্ৰাইব কৰা নাই এতিয়ালৈকে প্লিজ আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আপোনালোকৰ এটা এটা কমেণ্ট এটা এটা লাইক আমাক বহুত মটিভেট কৰে চ' ইয়া আমি গৈ আছোঁ এতিয়া এইখন পাহাৰ আপোনাৰ গোল্ডেন লেংগুৰৰ কাৰণে বেছি ফেমাছ বাট আনলাকিলি আমি আজিও এটাও গোল্ডেন লেংগুৰ দেখি নাপালোঁ এইটো দেখিছে এইটো এটা ট্ৰী হাউচ হয় আৰু এইপিনে এটা ট্ৰী হাউচ আছে চাওক এতিয়া আমি ওপৰলৈ যাম ফ্ৰেণ্ডছ মই ওপৰৰ পৰা আপোনালোকক ভিউটো দেখাই আছোঁ ৰ'ব এইটো চাই লওক চ' এতিয়া আমি ইয়াৰ পৰা ওলাওঁ অ'কে ফ্ৰেণ্ডছ আমি এতিয়া ইয়াৰ পৰা ওলাওঁ ইয়াত বৰষুণো ষ্টাৰ্ট হ'ল আৰু চ' সোনকালে যাব লাগে ঘৰত চ' আজি ভিডিঅ'টো ইয়াতে এণ্ড কৰিছোঁ ফ্ৰেণ্ডছ আপোনালোকে যদি ভিডিঅ'টো ভাল পাইছে তেতিয়াহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আজিলৈ আহিছোঁ ফ্ৰেণ্ডছ বাই বাই এণ্ড টেক কেয়াৰ এভৰিৱান টাটা